আপোনালোকে প্ৰথম ক্লিপটোত দেখিছে সেইটো দৃশ্যটো দেখাইছোঁ মানে তেখেতক বচাব চেষ্টা কৰিলে আৰু আপোনালোকে এতিয়া বৰ্তমান দেখি থকা ভিডিঅ'টোত সেই ভিডিঅ'টোতে সেইগৰাকী আছিলে পৰিমিতা দাস অৰ্থাৎ আমাৰ মাজুলীৰে এগৰাকী অধ্যাপিকা বুলিয়ে কৈছোঁ অধ্যাপিকা হয় সেইগৰাকী এই নাওখনতে সেয়া নাওখন দেখিছে এই যোনখন নাৱে মানে খুন্দা মাৰি দিয়াৰ ফলত সেইখন নাও ডুব গ'ল আৰু তাতে তেওঁৰ মৃত্যু চক কেনেকুৱা এটা ঘটনা মানে জাষ্ট তেওঁ মৃত্যু নিজৰ মুখত দেখিছে তেতিয়াই যোনখিনি ওচৰত থকা মানুহ আছিলে তেওঁলোকে গৈ তেওঁলোকক উদ্ধাৰ কৰাৰ পাছত এয়া চক তেওঁলোকৰ আৰু যোনগৰাকী পৰিমিতা দাস সেইগৰাকী চক এয়া 108ত মানে তেওঁ গম পাইছে এইখিনি কি হৈছে আৰু এয়া উদ্ধাৰ অভিযান যেতিয়া নেকি নাওখন পলটি খাই গৈছিল তেতিয়া এইখিনি মানুহ তাৰ নাওখনৰ ভিতৰতো বহুত মানুহ আছিলে চক কেনেকুৱা এটা মাৰাত্মক মানে দৃশ্য সঁচাই দেই বহুত ভাবিবলগীয়া এটা দৃশ্য হয় আৰু তাৰ ভিতৰতে পৰিমিতা দাস নামৰ যোনগৰাকী আমাৰ মাজুলীৰ এগৰাকী অধ্যাপিকা আমাৰ বাইদেউ আছিলে আৰু বাইদেউৰ লগত এগৰাকী বাইদেউৰ বান্ধৱী আৰু বাইদেউৰ ড্ৰাইভাৰ তিনিজনে একেলগে মানে হাতত ধৰি আছিলে সেই হাতত ধৰি থকা অৱস্থাত যোনগৰাকী বাইদেউ মানে লগৰ সেইগৰাকী কিবা প্ৰকাৰে ওলালে বাকী ড্ৰাইভাৰজনে ওলালে কিন্তু বাইদেউ কি ক'ব বাইদেউ আৰু মানে দুৰ্ভাগ্যবশতঃ আমাৰ মাজত নাই আৰু পৰিমিতা দাস অৰ্থাৎ পৰিমিতাৰ মাতৃয়ে নিজৰ হেৰুৱাৰ হেৰিয়ত এয়া চক মানে তেওঁৰ তেওঁক মানে সাংবাদিক অৰ্থাৎ নিউজ লাইভৰ এইবিলাক কিবা কিবি সকলোৱে তেওঁক সুধিছে কি হ'ল মানে সবিশেষ ঘটনাটো জানিব বিচাৰিছে চক মানে তেওঁ নিজৰ হাত মানে মুখৰ আগৰ পৰা হেৰুৱাইছে চক তেনেকুৱা এটা দুখৰ বিষয় আৰু মাজুলী কথাটো জানিছে মাজুলীতে আৰু মানে তেওঁক লৈ আজি মাজুলীত মানে লাঠি কোব খাবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে ক'ব মানে এনেকুৱাই পৰিস্থিতি আহি গ'ল পৰিস্থিতি মানে বহুত ভীষণ হৈছে আৰু পৰিমিতা দাসৰ লগতে বহুতখিনি তাত যাত্ৰী থকা সৰু এটা শিশুকো উদ্ধাৰ কৰিছে বহুতখিনি যাত্ৰী তাত আছে আৰু শেষলৈকে ভিডিঅ'টো চাই থাকক শেষতো বহুতখিনি উদ্ধাৰ কৰা দৃশ্য মই মোৰ এই ভিডিঅ'টোত আনিব মানে চেষ্টা কৰিছোঁ চাব আৰু মাজুলীতো গোটেই সকলোৱে চাগে নিউজ চাই আছে মাজুলী গোটেই হুলস্থুলৰ কথা জানিছে আৰু তেখেতৰ আজি আত্মাৰ চিৰশান্তি লাভৰ বাবে ৰঙাচাহী মহাবিদ্যালয়ত আজি তেখেতৰ হৈ বন্তি প্ৰজ্বলন মানে কিবা কিবি হৈছে আৰু বহুতখিনি মই আপোনালোকক ভিডিঅ' দিব পাৰিলে দি গৈছোঁ আৰু চক তেখেতক যেতিয়া পৰিমিতা দাসৰ যেতিয়া নেকি উদ্ধাৰ কৰিছিলে তেতিয়া কেইজনমান মানুহে আহি তেওঁক মানে তেওঁ জীৱিত অৱস্থাত আছে নেকি জীৱিত হওক বুলিয়ে তেওঁক মানে মূৰটো তললৈ দি তেওঁক মানে পানীখিনি যোনে পেটত বহুত ফুলি আছিলে পেট বহুত মানে পানী খাই গৈছিলে পানীখিনি ওলাওক বুলিয়ে বহুতে চেষ্টা কৰিছিলে কিন্তু কি ক'ব দুৰ্ভাগ্যবশতঃ আৰু তেওঁ আমাৰ মাজত এতিয়া নাই বৰ্তমান এতিয়া নগাঁৱত গৈ তেওঁৰ মৃতদেহ উপস্থিত হৈছেগৈ আৰু অলপ দেৰি পাছত তেওঁ শেষকৃত্য কৰিব চাগে আৰু এয়া চক বহুতখিনি মানুহ যেতিয়া নাওখন নেকি পলটি খাইছিলে তেতিয়া বহুতখিনি মানুহ উদ্ধাৰ কৰিছিলে আৰু পানী বাম হৈ আছিলে পানী বাম হৈ বহুতখিনি আহি সৰুৰ পৰা ধৰি ডাঙৰলৈকে সকলো আহিছে চব মানে তাৰ পৰা যেনে বাচি মেলি আহিছে আৰু যোনসকলে মানে গ'লেই আৰু যোনখিনি আছে আৰু এয়া আৰু ৰাতিৰ দৃশ্য আপোনালোকক দেখাব চেষ্টা কৰিছোঁ ৰাতিও বহুত তেওঁলোকৰ উদ্ধাৰ অভিযান চলি আছিলে ৰাতি NDR বাহিনী আৰু বায়ু সেনা বাহিনী গোটেই সকলো আহি পেলাই এই উদ্ধাৰ কাৰ্যসূচী আৰম্ভ কৰিছে আৰু তেতিয়াই নাওখন উদ্ধাৰ কৰিছিলে নাওখনৰ ভিতৰত গৈ নাওখনৰ মাজত তিনিফাল কৰি মাজত সোমাই গৈ ভিতৰত চালে ভিতৰত মাত্ৰ কেৱল হেলমেট দুটা আৰু বেগ দুটা পালে বাকী একো নাই আৰু এতিয়ালৈকে উদ্ধাৰ অভিযান কৰি থকা হৈছে বুলি আমি জানিব পাৰিছোঁ এইখন কি আহিলে এখন এই হেৰিখন আকৌ হেৰি গাল এইখন কি আছিলে